ঘিলামৰাত ভয়ংকৰ দুৰ্ঘটনা। ভৰি ছিঙি দুটুকুৰা হল শিক্ষক দুলুমণি বৰুৱাৰ। স্বাধীনতাৰ অমৃত মহোৎসৱ উল্লাসৰ মাজতেই সোমবাৰে বিয়লি গোগামুখ ঘিলামৰা ৰাজ্যিক ঘাইপথৰ ঘিলামৰা থানাৰ সন্মুখতেই সংঘটিত হয় এক মৰ্মান্তিক পথ দুৰ্ঘটনা। ঢকুৱাখানাৰ পৰা লক্ষীমপুৰ অভিমুখী AS01DX 2801 নম্বৰৰ এখন হুণ্ডাই ইয়ন গাড়ী আৰু লক্ষীমপুৰ দিশৰ পৰা ঢকুৱাখানালৈ আহি থকা AS07F9463 নম্বৰৰ এখন গ্লেমাৰ বাইকৰ মুখামুখি সংঘৰ্ষ হয়। প্ৰচণ্ড গতিত লক্ষীমপুৰ অভিমুখে গৈ থকা গাড়ীখনে বাইক আৰোহী ঢকুৱাখানা দেৱলীয়া গাঁৱৰ দুলুমণি বৰুৱাক মাৰাত্মক জোৰত খুন্দা মাৰি বহুদূৰ চোঁচৰাই নিয়ে। পৰিণতিত বাইক চালক দুলুমণি বৰুৱাৰ সোঁ ভৰিখন আঁঠুৰ ওচৰত ছিঙি যায় আৰু ওলমি পৰে। ঘিলামৰা আৰক্ষীৰ তৎপৰতাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ব্যক্তিজনক ঘিলামৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও পিছত উন্নত চিকিৎসাৰ বাবে জৰুৰীকালীনভাৱে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। ইতিমধ্যে দুৰ্ঘটনা সংঘটিত কৰা ঘাতক গাড়ীখনৰ চালকসহ গাড়ীখন ঘিলামৰা আৰক্ষীয়ে আটক কৰি জব্দ কৰিছে। Thank you.